নমস্কাৰ বন্ধুসকল, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ। ইয়াৰ বাবে মই প্ৰথমতে চিকেনখিনি মেৰিনেট কৰি ল'ম আৰু তাৰ বাবে মই দিছোঁ আধা চামুচতকৈ অলপ কম হালধি, 1/3 টেবুল স্পুন ধনিয়া পাউডাৰ, 1/3 টেবুল স্পুন জিৰা পাউডাৰ, আধা চামুচতকৈ অলপ কম ৰেড চিলি পাউডাৰ আৰু জোখমতে নিমখ। আৰু ইয়াত দিছোঁ আদা নহৰু অলপ খুন্দি লোৱা আৰু এইখিনি ভালদৰে সানি ল'ম আৰু এনেদৰে অলপ দেৰি 15 পৰা 20 মিনিট সময় মই এনেদৰে থৈ দিম। আৰু ইফালে লৈছোঁ এটা ডাঙৰ চাইজৰ বিলাহী সৰুকৈ কাটি লৈছোঁ, দুটা মিডিয়াম চাইজৰ আলু, পিঁয়াজ এটা, আদা নহৰু খুন্দি লৈছোঁ, শুকান জলকীয়া আৰু নৰসিংহৰ পাত লৈছোঁ। এইফালে মই গোটা মছলা জিৰা, দালচেনি, লং, ইলাচি লৈছোঁ আৰু কেৰাহী গৰম হোৱাত মই দিছোঁ তেল। মই মিঠাতেল ইউজ কৰা নাই আৰু তেল আপোনালোকে ইচ্ছামতে ল'ব পাৰে। তেল গৰম হোৱাত মই গোটা মছলাখিনি ইয়াত দি দিছোঁ, ৰঙা জলকীয়া দুটা দিছোঁ আৰু পিঁয়াজ দিম। গোটেইখিনি মই অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব পিঁয়াজখিনি। আৰু নৰসিংহৰ পাতখিনিও মই এতিয়া ইয়াতে দি দিম, যিহেতু আগতে দিলে বহুত ফুটে, সেইটো কাৰণে মই এইটো সময়ত দি দিছোঁ। নৰসিংহৰ পাতে টেষ্টটো বহুত ভাল কৰে আৰু এইখিনি অলপ ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। আৰু এইখিনি আমাৰ ভজা হৈ গৈছে। এতিয়া মাংসখিনি ইয়াতে দি দিম। মাংসখিনি দিয়াৰ পাছত মই জুইটো হাই কৰি লৈছোঁ। জুইটো অলপ বেছি কৰি ল'ব আৰু এনেদৰে ঢাকন নলগালৈকে লৰাই প্ৰায় 5 মিনিটমান আমি ভাজি ল'ম, যাতে মাংসৰ পানীখিনি শুকাই ইয়াৰ পৰা তেল ওলোৱা ষ্টাৰ্ট হয়। আৰু এনেদৰে লৰাই থাকিব যাতে তলত লাগি নধৰে। এনেদৰে ভাজিলে আপোনাৰ মাংসৰ পৰা যিখিনি পানী ওলায় সেইখিনি শুকাই যাব আৰু তেলখিনি ওলাই যায়। দেখিছে তেল ওলোৱা ষ্টাৰ্ট হৈছে। এয়া চাওক তেল ওলাইছে মাংসৰ। আৰু এতিয়া ইয়াতে বিলাহীটো দি দিছোঁ আৰু ভালদৰে লৰাই ল'ব। এয়া বিলাহীখিনি দি ভালদৰে লৰাই থাকিব। এতিয়ালৈকে মই ঢাকন দিয়া নাই আৰু এতিয়া অলপ মই ঢাকনখন লগাই দিছোঁ যাতে বিলাহীখিনি গলি যায়। আৰু এয়া চাওক বিলাহীখিনি গলাৰ ষ্টাৰ্ট হৈছে। আৰু মই এতিয়া ইয়াতে আলুখিনি দি দিছোঁ, যিহেতু আলুখিনি সিজিবলৈ অলপ টাইম লাগিব। আৰু আলুখিনি মই অলপ সৰুকৈ কাটিছোঁ, যিহেতু এইখিনি মই গ্ৰেভি নবনাওঁ, অলপ ড্ৰাইকৈ বনাম। আৰু আদা নহৰু অলপ আছিলে, এইখিনি মই ইয়াতে দি দিছোঁ আৰু ভালদৰে লৰাই দিব। আৰু আলুখিনি দিয়াৰ পিছত মই জুইটো একেবাৰে কমাই দিম আৰু ঢাকন লগাই সিজাই থাকিম। এয়া ঢাকন লগাই সিজাইছোঁ আৰু মাজে মাজে চাই থাকিব লাগে যাতে তলত লাগি নধৰে। একেবাৰে কম জুইত সিজাব, তেতিয়া আলুখিনিও সিজিব আৰু খাবলৈ বিৰাট টেষ্টি হয়। একেবাৰে কম জুইত ঢাকন লগাই সিজাই থাকিব। এয়া মই পুনৰ ঢাকন লগাই দিছোঁ, আকৌ চাইছোঁ। এয়া চাওক মাংসখিনি অলপ তলত লাগি ধৰা যেন হৈছে, সেইটো কাৰণে মই অলপ পানী দি দিছোঁ। পানীখিনি মই শুকুৱাই দিম, মই মাংসখিনি লাগি ধৰাৰ কাৰণে অলপ পানী দিছোঁ আৰু যাতে আলুখিনি সিজি যায়। এয়া চাওক বেছি পানীও দিয়া নাই, অলপ পানী দিছোঁ আৰু পুনৰ ঢাকন লগাই সিজাই ল'ম। আৰু এয়া দেখিছেনে তেল ওলাই গৈছে, পানীখিনিও শুকালে। আৰু এয়া মাংসখিনি আমাৰ অলমষ্ট হৈ গৈছে। আকৌ ঢাকন লগাই অলপ দেৰি সিজাই লৈছোঁ আৰু এয়া চাওক তেল কিমান ওলাইছে। আপোনালোকে কম জুইত গপাই সিজালে তেলটো ধুনীয়াকৈ ওলাই যায়। আৰু এই নমাবৰ আগে মই ইয়াতে 1 চামুচ ঘিউ দিছোঁ। ঘিউ দিলে টেষ্টটো বিৰাট ধুনীয়া হয়, আপোনালোকে দি চাবচোন, বেলেগ ভাল লাগে খাই। আৰু মাংস অলমষ্ট ৰেডি। আৰু আলু কাটি দিছোঁ, আলু সিজিলে। তথাপিও মই আৰু 1-2 মিনিট মই ঢাকনখন লগাই দিছোঁ আৰু এয়া হৈ গ'ল মাংস ৰেডি। ভাতৰ লগত খাব পাৰে, ৰুটিৰ লগত খাব পাৰে, বিৰাটেই টেষ্টি হয়।
আৰু এয়া ধন্যবাদ।